হে গাৰ্জ নমস্কাৰ গুড আফটাৰনুন সকলোকে মই জানিব সকলোকে স্বাগত বনাইছোঁ আপোনালোকৰ মোৰ জনত আৰম্কা সকলোৱে বহুত বেছি ভালে আছে আপোনালোকৰ আঁঠিবলৈ ফালে আছে আপোনালোকে সকলোকে লগত লাগি আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু টাইম এতিয়া দুটা হ'বই মানে দেই দুপৰীয়া কাৰণে বনামেলা হৈ আছে আজি মানে মায়ে বনাইছে গাটো মানে এনেকুৱা মানে এনাৰ্জি নোপোৱা হৈ গৈছে চাহ খালোঁ তাৰপিছত আকৌ কফি খালোঁ পিন্ধা এক পেট কফি আনিবছিলোঁ সেয়াও বনাই খালোঁ হ'লেও মানে একদম ভালে পোৱা নাই কাটি বাচি দিলোঁ আৰু বৌ আহিছে বৌ মই মিলি কাটি পাচি দিলোঁ আৰু তো মায়ে বনাইছে হ'ব আজিটো মই অলপমান নিৰামিষ আমাৰ দালি হ'ব মগ দালি তাৰপিছত অলৰেডি হৈ গৈছে তাতে নিৰামিষ চব্জি বনাই আছে মিক্স চব্জি আৰু বেঙেনা ভাজি ৰঙালাও ভাজি তাৰপিছত তিতেকেৰালা ভাজি এইবোৰ আৰু ভাজি ভাজি এইবোৰ হৈ আছে আৰু গা গীফালে তাৰ লগত দোকান গৈছে মানে দুদিন ধৰিতো খোৱা হৈছে আমাৰ গাখীৰ জমা হৈ আছে পিনা গাখীৰ পিনাটো খোৱাই নাই তো মায়ে মানে অকণমান পায়স বনাব বুলি ভাবিছে দেই দাদাক ক'বলৈ পাহৰিছে জহা চাউলৰ কথা এতিয়াহে মাৰ মানে মত পৰিছে যে জহা চাউল অকণমান থাকিলে পায়স বনাল হয় ত' তাতে দাদা আহিছে যে দেউতাকো পঠিয়ালে আৰু দোকানত ত' দেউতাক হৈছে অকণমান গাখীৰক লৈ যাওঁ আৰু ফুৰাই বুলি লৈ আহিবলৈ তো যিয়ে নহওক আজি সেই ব্লগটো এনেকৈ ষ্টাৰ্ট কৰিছোঁ চাৰি বাসীসকলকে দিনটো কি হয় কি হয় দেখুৱাব চেষ্টা কৰিম আৰু মাথা ধুই দিছোঁ চুলিখিনি এতিয়াও ভিজা বাহিৰ যোৱা ৰ'দ ওলাই আছে তাৰপিছত আৰু কাপোৰ কেইটামান উঠাব আছে গাখীৰ কাপোৰ উঠাই মেলি লওঁ আৰু মাফালে বনাইছে পুনৰ মেলা হওক তাৰপিছত দেখুৱাম আৰু আৰু কৈছিলোঁ যে চব্জি হৈ আছে মিক্স চবজি এতিয়া বহুত বাকী আছে দেই পূৰা মন বনাব দেই একদম ধুনীয়াকৈ চব্জি আৰু এইফালে ইয়াত ভাজি কৰি মেলি ল'লে ইটেতেলা ভাজি বেঙেনা ভাজি ৰঙালাও ভাজি পাতলত আছে দালি মগ দালি এয়া মোগ দালি মূগ দালি মানে অকণ পাতল হ'লে চবেই খাবলৈ ভাল পায় ময়ো ভাল পাওঁ কিন্তু মোক দালি খুব কমেই খোৱা হয় ত' হওক তাৰপিছত খাম দুটা পাৰ হৈ গৈছে দেউতাক আছিল দেই সেই খোৱা ৰাতিপুৱা ভাত খোৱা খোৱাই নাই কাৰোৰে খোৱা নাই তো হ'লেই মানে খাব লাগিব আৰু খাই মেলি আজৰি হ'ব লাগিব গুড ইভিনিং সকলোকে বহুত আমাৰ পিছত আগবাঢ়োঁ আজি মানে এটা পাৰ চলাইছিল গাড়ীৰ আমাৰ গাওঁগী ড্ৰাইভাৰ আহিছিল দেই একবাৰ যাত ফোন কৰিছে আৰু নাই খবৰো নাই কল বেক কৰিলোঁ ফোনো নালাগে একো নালাগে মানে কি ক'ম তাৰপৰা হে বাপেক এটা সৰু চাইজ আনিলে আৰু সেই পিন্ধালোঁ আৰু মানে দুপৰীয়া মায়ে পায়ে বনাইছে দেই ভাত বনোৱা সময়তে বনাইছিলে কিন্তু মই একেবাৰে ভিডিঅ' কৰিবলৈ পাৰ হৈছিলোঁ তেতিয়া পিন্ধাই খাইছে ময়ো চাহ বনাই মেলি খাওঁ আৰু গাইকিসকলে মায়ে খুৱাইছে ৰেডি কৰি দি থৈ দিলোঁ খাওঁ আৰু একদম পূৰা মিঠা দিছে একদম ঢেৰ মিঠা চাহ বনাই খাওঁ আৰু অকণমান

চাহপানি খাই মানে গার্গীক হয়ে আছে দি আর যদি মঙ্গলবার রুটি নবানি ভাত আর আলু অকান বইল করে আলু পিটিকা হব শুকান জলকি ভাজি করে আলু পিটিকা হব আর দুপুর মিক্স সবজি আছে মিক্স সবজি ইমান ভাল হয়েছে আর বেঙে পিছাতে দালি আছে হয়ে যাব রুটি নবনাও আর আটার কথা কলে একদম পাহর আটা কথা আটা আছেই দিয়ে পিনাকে সোনা দিছিলে যে মানে আমার মান্থলি যিটো মানে আনে ৰেচন বাকী তাতে মানে আছে চাগে আটা আৰু মই একদম ডিমাৰ কাৰণে নাছিলোঁ নাচ আটা নাই আছে অকণমান সেই এক পেকেট যে আছে সেই মানে পাহৰিলোঁ মাত্ৰ মনত পৰিছে দেই সৰি গৈছিলোঁ মই তো ভাত সৰি আছে যিহেতু দুপৰীয়া মানে পিনেকৈ গুৱাহাটী যাম বুলি কৈছিলে দেই তো সেইকাৰণে আজিটো মঙ্গলবাৰ আৰু এইফালে ভাইটিহঁতেও নাই আমাৰ ভাই বৰে যে তাইৰ মানে দাদাৰ বিয়া আছে দেই তেনেকৈ মানে ঘৰত গৈছে অঁ ভাই বৰে থাকিলে তাতে মানে পিনাকে অকণমান খাব পাৰিলে হয় যাব বুলি কৈছে আৰু মায়ে অকণমান ভাত বনাইছিলে দুপৰীয়া মানে যাব অকণমান দি পঠিয়াম বুলি আৰু যিটো যোৱাও হোৱা নাই আজি কালি চাগে যাব পাৰে ৰাতিপুৱা তেনেকুৱা ভাত বনাইছে ভাত আছেই তো অকণমান অকণমানকৈ ভাত বনাইছোঁ আৰু যিহেতু ভাত অকণমান লাগিবই চবে খাম যেতিয়া অকণমান হ'লেওতো লাগিবই ন তো সেয়াই আৰু অকণমান বনাইছোঁ আৰু এইফালে আলু বইল হৈ আছে আৰু এইফালে লৰ পৰি আছে মাজে মাজে বহুতে আহিছে তো পায়স বনাইছিল যে মায়ে পায়স খালে দুৱাৰী ছোৱালী দুজনী তাইকো দিলে তাৰপিছত বৌকো দিলে মায়ে দিলে বাৰু তো গাৰ্গী মানে গোটেই ঘৰ মানে ঘূৰি মেলি শেষ আৰু কি হৈছে তামোল এটা পৰিছে মুখত দিছে ইমান ভয় লাগি গৈছে বৌঘৰ কঁপি গৈছে দাদাহে আহি চাইছে মুখত মানে মুখৰ ভিতৰত তামোল যায় তেনেকুৱা নাই মাউলৰে উলিয়াই দিলে আৰু সেনেকুৱা পাছত যি পায় তাকে মুখত দিয়ে যি পায় তাকে খায় আৰু তো যিয়ে নহওক কথা পত হৈ মেলি লওক আৰু তাৰপিছত গাইজ খাই মেলি আজৰি হ'লোঁ আৰু গা গীৰি হ'লে লৰ চৰ কৰি শুই আছে দাদা আহিলে দাদা মাত্ৰ আহিছে দেই টাইম বেষ্ট হয় নাই আমি আজি পটককৈ খালোঁ আৰু চাৰে দহটামানলৈ খাই দিলোঁ খাই মেলি উঠি বাইক বহুত ঠাণ্ডা দেই দাঁত ব্ৰাছ কৰিবলৈ জাষ্ট কুঁৱা পৰা গৈছিলোঁ দেই ইমান ঠাণ্ডা মানে গা পাৰ কপি গৈছে দেই গা কঁপি গৈছে ইমান ঠাণ্ডা বাহিৰত আৰু দাদা পিনাহঁতে এই যে বাইক চলাই স্কুটি চলাই কিমান চাগে ঠাণ্ডা লাগে ঘৰৰ পেলাই থাকিলে গম পোৱা নাযায় ঠাণ্ডা কেনেকুৱা বাহিৰতহে ঠাণ্ডা যিয়ে নহওক আৰু ব্লগ দি ইয়াতে সামৰিছোঁ ভিডিঅ'টো ভালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু জেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আকৌ লগ কমেণ্টৰ ব্লগৰ সৈতে ভালে থাকক তেনেকেই পাবি নাই